Dimahasat khaitor bikhokriyar ghotona bikhokriyat akranto 38 jonok chikitsalayot bharti kora hoise Dimahasar Harangajat songhorito hoise ghotona Mozumdar sweets number dukan khonor pra kroy korisil khaddo khaddo khwar pasote bikhokriyat akranto hoy lukejon gurutor bhabe osusho ekankhok bharti korwa hoise SMCHot an ekankhok bharti korwa hoise Haflong ahomorik chikitsalayot Dimahasat khaddor bikhokriya khaddo khwar pasote bikhokriyat akranto hoise keba goraki byakti totatoyaku hospitaloloi loi jua hoise Dimahasauti bari ghotona songhorito hoise khaddor bikhokriyar ghotona songhorito hoise Dimahasaut bikriyat akranto hoi 30 jon koi lukok chikitsalayot bharti korua hoise Dimahasar Harangajat songhorito hoise ghotonatu Dimahasaut punorbar junaisu eta bhoyongkor ghotona songhorito hoise punor khaddor bikhokriya bikhokriyat akranto hoi thoka 30 goraki koi byakti chikitsalayot bortoman bharti korua hoise ইমুটৰ ফোন যোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক মহমদুল হাসান ভুঁইয়াৰ হৈতে আপোনাৰ পৰা জানিব বিচাৰিছো কেনেদৰে ঘটনাটো সংঘটিত হৈছিল আৰু বৰ্তমান আক্ৰান্তসকলৰ স্বাস্থ্যৰ অৱস্থা কেনেকুৱা হয় আজি বিয়লি হাৰাংগাজাও থানাৰ অন্তৰ্গত আমাৰ যে হাৰাংগাজাও হাফলংগৰ পৰা যেখন প্ৰায় 36 কিলোমিটাৰ নিলগত এখন চহৰে কব পাৰো হৰু চহৰ এই তাতে এখন দোকানৰ পৰা মজুমদাৰ সুইট যেখন সত্তাধিকাৰী হয় তুচাৰ মজুমদাৰ তেওঁৰ দোকানৰ পৰা বহু মানুহে দৈ খাইছিলে বুলি জনা গৈছে তাৰ পিছত বহু মানুহ প্ৰথমতে 8 জন মানুহ হাৰাংগাজাৰ প্ৰাইমাৰী হস্পিটেললৈ লৈ অহা হয় তাৰ পিছত লাহে লাহে মানুহৰ এই যে ফুড পয়জনিংৰ কেছটো লাহে লাহে বৃদ্ধি হোৱা পৰিলক্ষিত হয় এতিয়া লৈকে প্ৰায় 30 জনতকৈ 30 জন লোক বৰ্তমানে হস্পিটেলাইজ হৈছে আৰু বেছি ক্ৰিটিকেল 2 জনক শেল্টাৰ Medical College লৈ প্ৰেৰণ কৰা হৈছে আৰু 16 জনক হাফলং সিভিল হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে আৰু ডক্টৰে আমাক জনোৱা মতে হাফলং সিভিল হস্পিটেললৈ লৈ অহা বৰ্তমান যে আহি উপস্থিত হৈছে হিয়তৰ অৱস্থা ইমান অৱস্থা ভালে বুলি আমাক জনাইছে কিন্তু শিলচৰ মেডিকেল কলেজলৈ যে দুজনক লৈ যোৱাইছে হিয়তৰ অৱস্থা অকণমান ক্ৰিটিকেল বুলি আমাক জনাইছে হয় মাহুদুল এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো বিষয়টো সন্দৰ্ভত তথ্যখিনি জনোৱাৰ বাবে ইতিমধ্যে আমি জনাইছো যে জুৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ত এক অঘটন সংঘটিত হৈছে পৰীক্ষা দিবলৈ গৈ মিৰ্জাৰ এগৰাকী শিক্ষাৰ্থীৰ ৰহস্যজনকভাৱে মৃত্যু 2019 চনলৈ জেইচিত অধ্যয়নৰত আছিল শাহ নিহাজুল নিহাজ নামৰ ছাত্ৰগৰাকী অনুতীৰ্ণ বিষয়ৰ পৰীক্ষাৰ বাবে জেইচিলৈ গৈছিল ছাত্ৰজন জেএমচিএইচত চিকিৎসাধীন অৱস্থাত মৃত ঘোষণা কৰা হৈছে ছাত্ৰগৰাকীক হোষ্টেলৰ পাছৰ 506 নম্বৰ কোঠাত নিশা কটাইছিল ছাত্ৰজনে কিন্তু ৰহস্যজনকভাৱে ছাত্ৰগৰাকীৰ মৃত্যু হোৱাত এতিয়া উদ্বিগ্ন হৈ পৰিছে পৰিয়ালটো পৰীক্ষা দিবলৈ গৈছিল ছাত্ৰগৰাকী 2019 চনলৈ জেইচিতে অধ্যয়নত হৈছিল ছাত্ৰগৰাকী অনুতীৰ্ণ বিষয়ৰ পৰীক্ষা দিবৰ বাবে জেইচিত গৈ উপস্থিত হৈছিল ছাত্ৰজন কিন্তু ৰহস্যজনকভাৱে ছাত্ৰগৰাকী উদ্ধাৰ কৰা হয় ততাতৈকৈ ছাত্ৰজনক লৈ যোৱা হয় চিকিৎসালয়লৈ কিন্তু চিকিৎসালয়তে মৃত বুলি ঘোষণা কৰা হয় ছাত্ৰগৰাকীক মই ৰাতিপুৱা 11টা বজাত গম পালোঁ ইয়াক মানে মেডিকেল ভৰ্তি কৰা বুলি ক'লে বমি হৈছে বমি হোৱাৰ কাৰণে মেডিকেল ভৰ্তি কৰা বুলি কেতিয়া পাইছিলে ঘৰৰ পৰা কেতিয়া আহিছিল 5 তাৰিখ আহিছে 5 তাৰিখ 5 তাৰিখ পৰীক্ষা কেতিয়া আছিল পৰীক্ষা আছে 8 তাৰিখ 8 তাৰিখ 8 তাৰিখ এতিয়া খবৰটো আপোনাক জেইচি পাৰ্ট খুলি দিছিল হেৰি দিছিলে তাৰ লগৰ লৰাই দিছিলে অজয় বুলি কি বুলি কৈছে নুনমাটিৰ লৰাই বমি হোৱা বুলি কৈছে কৈছে অক্সিজেন দিছে বমি হৈছে হস্পিটেলত শুই আছে আপুনি ইয়াত পালেহি নাই দিয়ক আপোনাৰ ল'ৰাজনক পালে অঁ চালোঁ এতিয়া মাৰ ঘৰত জীৱিত অৱস্থাত পোৱা নাই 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 কেতিয়া ডেথ হ'ল বুলি কৈছে
ল'ৰাটোতো ঘূৰাই নাপাওঁ। এটা ভুল কাম কৰিছে জে এছ চিৰ ফালৰ পৰা গাৰ্জেনক জনাব লাগিছিলে, সেইটো এটা কথা। নাই, জে এছ চিৰ ফালৰ পৰা যি গতিকে ল'ৰাটো তেখেতৰ যি গতিকে ইনষ্টিটিউটৰ, কিন্তু তেখেতৰ ল'ৰা হিচাপে গাৰ্জেন হিচাপে তেওঁৰ গাৰ্জেনক জনাব লাগিছিলে, সেইটো এটা বহুত ভুল কাম কৰিছে জে এছ চি কৰ্তৃপক্ষ। গাৰ্জেনৰ নাই, তেওঁৰ সহযোগীহে ঘৰৰ মানুহক জনাইছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।